স্বীকার করি হ্যাঁ এখন পরিষ্কার স্বাস্থ্যবান এখন পরিষ্কার স্বাস্থ্যবান আৰু নতুন ভাৰত গঠন কৰাৰ বাবে আজি 25 ছেপ্টেম্বৰ 2017 3 তাৰিখে আৰম্ভ হোৱা 2 অক্টোবৰ 2017 স্বচ্ছতাই সেৱা অভিযান অংগীকাৰ কৰোঁ মহাবিদ্যালয় স্বাস্থ্য কেন্দ্ৰ ৰেলৱে ষ্টেচন নিজে তৈয়াৰ কৰি ল'ব নোৱাৰা লোকসকলৰ বাবে দুটা গাঁত খান্দি পায়খানাৰ ব্যৱস্থা কৰাৰ বাবে সুবিধা কৰি দিয়াৰ বাবে অংগীকাৰবদ্ধ হ'লোঁ গতিকে আমি আজি সকলোৱে স্বচ্ছতা হি সেৱাৰ অংগীকাৰবদ্ধ হ'লোঁ এইখিনি